সকলকে আরোহণ কম্পিউটার এডুকেশনলে আন্তরিক অভিনন্দন জানালো। আজি আমি মাইক্রোসফট ওয়ার্ডত সুন্দরক এখন ফর্ম কেনেক বনাব পারি তার আভাস দিবলে যত্ন করছো। আমার এই ভিডিওটি চাই নিশ্চয় আপুনি উপকৃত হব আর লাইক কমেন্ট করে আমাক উৎসাহিত করার লগতে আরোহণ কম্পিউটার এডুকেশনের ইউটিউব চ্যানেলটি সাবস্ক্রাইব করে লব, কিয়নো ইয়ার জড়িয়ে আমার দ্বারা প্রচার করা ভিডিও সমূহ নোটিফিকেশনের মাধ্যমে নিয়মিয়াক পাই থাকবল সুবিধা হব। মাইক্রোসফট ওয়ার্ডত ফর্ম এখন বনাবলে হলে প্রথমে আপুনি মাইক্রোসফট ওয়ার্ডর এই উইন্ডোখন উলিয়াই লব লাগিব। ফর্ম এখন যেহেতু সাধারণতে A4 সাইজত বনোয়া হয়, গতিকে আপুনি প্রথমে মেনুবারত থকা পেজ লেআউট বুটামত ক্লিক করিব লাগিব। তার পাছতে এই ডায়লগ বক্সটোত আপনার সম্মুখলে উলাই আহিব আর আপুনি A4 সাইজত ক্লিক করে সাইজটো A4 করে লব লাগিব। ইয়াতেই আপনার কাম শেষ হওয়া নাই, যেহেতু ফর্ম এখন বনাওতে মার্জিনটো নর্মেলত থাকিলে ফর্মখনের কাঠ দুটা বেশিকৈ খালি হয়ে থাকিব, গতিকে সেই খালি হয়ে থাকা অংশটো কাষলৈ নিবলৈ ছবিত দেখুৱাৰ দৰে মার্জিন বুটামত ক্লিক করে নিৰত ক্লিক করিব লাগিব। তেনে করিলে লক্ষ্য করিব আমি কাঠ দুটা বহু কাষলৈকে লিখিবলৈ সক্ষম হম। ইয়াৰ পিছত ছবিত দেখুৱাৰ ধৰণে ফর্মখনত আমি লিখাৰ দৰে লিখিবলৈ আৰম্ভ কৰক। ইয়াত আমি আর্হি হিসাবে আমার আরোহণ কম্পিউটার এডুকেশনের ছাত্র ছাত্রীর নামভর্তির ফর্মখনকে ছবিত দেখুৱাইছো। সেইখন বিভিন্ন ধরনের ফর্ম হব পাৰে, আমি মাথো আর্হি হিসাবেহে ছবিত দেখুৱাইছো। ফর্মখনের একেবারে উপরের অংশটোত সাধারণতে যিকোনো প্রতিষ্ঠানের নাম, ঠিকনা, ফোন নম্বর, ইমেইল আদি থাকে। সেইখিনি লিখার পিছত আপুনি সকলোখিনি সিলেক্টত করক আর ছবিত দেখুৱাৰ ধৰণে সেন্টাৰত ক্লিক কৰক। এনে কৰিলে দেখিব আখৰৰ শাৰীসমূহ সুন্দৰকৈ মাজ অংশলৈ আহি পৰিছে। ফৰ্ম এখনৰ যিহেতু ছিৰিয়েল নং থাকে, গতিকে আপুনি ছবিত দেখুৱাৰ ধৰণে প্ৰথমে মেনুবাৰত থকা ইনচাৰ্ট বুটামত ক্লিক কৰি ছেভ আইকনটোত ক্লিক কৰিলে এই ডায়লগ বক্সটো ওলাই আহিব আৰু তাৰ পৰা চাৰিচুকীয়া ছেভটোত ক্লিক কৰি ফৰ্মখনৰ ওপৰৰ সোঁফালে চুকত মাউছৰ বাওঁফালৰ বুটামত হেঁচি ধৰি সোঁফাললৈ টানি নিয়ক। এনে কৰিলে এটা চাৰিচুকীয়া ঘৰৰ সৃষ্টি হ'ব আৰু ঘৰটোৰ সোঁমাজত মাউছৰ পইণ্টাৰটো ৰাখি ৰাইট ক্লিক কৰক, তেতিয়া এই ডায়লগ বক্সটো সন্মুখলৈ ওলাই আহিব। ছবিত দেখুৱাৰ ধৰণে এড টেক্সট ক্লিক কৰিলে আপুনি ঘৰটোৰ মাজত লিখিবলৈ সক্ষম হ'ব আৰু তাত প্ৰয়োজনীয় কথাখিনি টাইপ কৰি পুনৰ ইনচাৰ্ট বুটামত ক্লিক কৰি ফৰ্মেটলৈ গৈ ছেভ আউটলাইনত ক্লিক কৰি বগা অংশত ক্লিক কৰক। এনে কৰিলে দেখিব ছেভৰ কোলা শাৰীবোৰ নেদেখা হৈ পৰিল। এই একেই পদ্ধতিৰে আপুনি ফৰ্মখনত প্ৰয়োজন হোৱা ফটোৰ ঘৰটোও তৈয়াৰী কৰি ল'ব লাগিব। ফটোৰ আকৃতিৰ চাৰিচুকীয়া ঘৰটো বনাবলৈ ছেভটো বহাই দিলেই হ'ল, তাৰ বাবে আন একো কৰিব নালাগে। ইয়াৰ পিছত ফৰ্মখনত দেখুৱাৰ দৰে এপ্লিকেণ্ট ডিটেইলছ বাক্যটো টাইপ কৰি ছিলেক্ট কৰক আৰু পুনৰ ইনচাৰ্টলৈ গৈ ছেভ বুটামত ক্লিক কৰিব লাগিব। তেতিয়া ছবিত দেখাৰ দৰে ছেভসমূহ দেখা পোৱা যাব। আমাক যিহেতু চাৰিচুকীয়া ছেভ এটা প্ৰয়োজন, গতিকে চাৰিচুকীয়া ছেভটোত ক্লিক কৰিব আৰু এপ্লিকেণ্ট ডিটেইলছ শব্দটোৰ ওপৰত সেই ছেভটো বহুৱাই দি দীঘলকৈ টানি দিব। দেখিব চাৰিচুকীয়া ঘৰ এটাৰ দৰে হৈ পৰিল। ইয়াৰ পিছত ছবিত দেখুৱাৰ ধৰণে ছেভটোৰ ওপৰত পইণ্টাৰডাল ৰাখি মাউছত ৰাইট ক্লিক কৰিলে এই ডায়লগ বক্সটো সন্মুখলৈ আহিব আৰু তাত অৰ্ডাৰত ক্লিক কৰি ছেণ্ড বিহাইণ্ড টেক্সট অপশ্যনত ক্লিক কৰিলে দেখিব ছেভটোৰ তলত নেদেখাকৈ থকা এপ্লিকেণ্ট ডিটেইলছ বাক্যশাৰী সন্মুখলৈ ওলাই আহিব। আমি যিহেতু ছেভটো নীলা ৰং ছিলেক্ট কৰিছোঁ, গতিকে ভিতৰৰ বাক্যশাৰী কোলা হ'লে স্পষ্ট নহব, গতিকে প্রথমে বাক্যশাৰী সিলেক্ট করে মেনুবাৰলৈ গৈ হোম বুটামত ক্লিক করে ফন্ট কালারত রংটো বগা সিলেক্ট করে লব। তারপর মাউস পয়েন্টারডাল সঠিক ঠাইলৈ আনি পুনৰ ইনচাৰ্টত ক্লিক কৰক। ইনচাৰ্টত ক্লিক করলে টুলস বারত টেবুল আইকনটোত ইনচাৰ্টৰ ঠিক তলতেই ছবি দেখুৱাৰ দৰে ওলাই আহিব। টেবুলত ক্লিক করলে এই ডায়লগ বক্সটো সন্মুখলৈ ওলাই আহিব। তাত দেখিবলৈ পোৱা
টেবুলখনত যিহেতু মাথো দহটা ঘৰ থাকে গতিকে তাৰ পৰা ঘৰসমূহ ফৰ্ম বনাবলৈ আনিলে পুনৰ নতুন ঘৰ সংযোগ কৰিব লাগিব সেয়ে আমি প্ৰত্যক্ষ কৰা ঘৰসমূহৰ পৰিৱৰ্তে ইনচাৰ্ট টেবুল অপশ্যনত ক্লিক কৰিম এতিয়া দেখিব এইখন আমাৰ সন্মুখলৈ ওলাই আহিব তাত আমি ছবিত দেখুওৱাৰ দৰে নাম্বাৰ অফ কলমৰ ঘৰত বিছ আৰু নাম্বাৰ অফ ৰৰ বিছ টাইপ কৰি অ'কেত টিপি দিম তেতিয়া ফৰ্মখন বনাবলগীয়া ঠাইখিনিত এই কলমৰ আৰু ৰসমূহ আহি পৰিব আমি ইয়াত কলম আৰু ৰ টাইপ কৰোঁতে বিছ আৰু বিছ টাইপ কৰিছোঁ যদিও ফৰ্মৰ আকাৰ অনুসৰি এই সংখ্যা বেলেগ বেলেগ হ'ব পাৰে আপোনালোকে নিজে বনোৱা ফৰ্মখনৰ প্ৰয়োজনীয়তা অনুসৰি সেইটো নিৰ্ণয় কৰি ল'ব ইয়াৰ পিছতে আমি ফৰ্মখন সুন্দৰকৈ বনাবলৈ প্ৰথমে ছবিত দেখুওৱাৰ দৰে বাওঁফালে চাৰিঘৰ বাদ দি বাকী ঘৰসমূহ ছিলেক্ট কৰিম তেতিয়া মেনুবাৰত ভিউ বুটামৰ কাষত লেআউট বুটামটো প্ৰকট হৈ পৰিব মনত ৰাখিব আমি কেইটামান ঘৰ ছিলেক্ট কৰিলেহে লেআউট বুটামটো প্ৰকট হয় এনে নকৰিলে লেআউট বুটামটো দেখিবলৈ পোৱা নাযায় এতিয়া লেআউট বুটামটোত ক্লিক কৰক আৰু তেতিয়া টুলবাৰত প্ৰপাৰ্টিজ অপশ্যনটো ছবিত দেখুওৱাৰ ধৰণে ওলাব পুনৰ আমি প্ৰপাৰ্টিজ অপশ্যনটোত ক্লিক কৰিব লাগিব লগে লগে আপোনাৰ সন্মুখলৈ টেবুল প্ৰপাৰ্টিজ এখন ছবিত দেখুওৱাৰ ধৰণে দেখা যাব তাত বেলেগ একো কৰিব নালাগে বৰ্ডাৰ এণ্ড ছেটিংছত ক্লিক কৰি অ'কেত টিপি দিয়ক আপোনালোকে বুজাত সুবিধাৰ বাবে আমি ছবিসমূহত সুন্দৰকৈ কাৰ্চিন মাৰি অংকন কৰি দিছোঁ সকলোবোৰ সুন্দৰকৈ লক্ষ্য কৰিব তাৰপিছতেই আন এখন বৰ্ডাৰ এণ্ড ছেটিংছৰ ডায়লগ বক্স সন্মুখলৈ আহিব তাত আপুনি লক্ষ্য কৰিব সোঁফালে প্ৰিভিউৰ ঠিক তলতেই নীলা ৰঙৰ পাঁচটা চাৰিচুকীয়া ঘৰ দেখিবলৈ পাব আমি কাৰ্চিন মাৰি দেখুৱাই দিছোঁ সেইকেইটাই আমি ছিলেক্ট কৰা অংশটোৰ ঘৰবোৰকে সূচাইছে এতিয়া আমি যদি ওপৰৰ শাৰী আঁচডাল নাইকিয়া কৰিব লাগে তেতিয়াহ'লে বাওঁফালৰ ওপৰৰ নীলা ৰঙৰ ঘৰটোত ক্লিক কৰিব লাগিব তলৰ আঁচডাল যদি নাইকিয়া কৰিব লাগে তেতিয়া বাওঁফালৰ তলৰ নীলা হৈ থকা ঘৰটোত ক্লিক কৰিব লাগিব তেনেকৈ বাওঁফালৰ আঁচডাল নাইকিয়া কৰিবলৈ কাৰ্চিনেৰে দেখুওৱা তলৰ তিনিটা বক্সৰ বাওঁফালটোত ক্লিক কৰিব লাগিব মাজৰ আঁচসমূহ নাইকিয়া কৰিবলৈ তলৰ মাজৰটোত আৰু সোঁফালৰ আঁচডাল নাইকিয়া কৰিবলৈ তলৰ সোঁফালৰ নীলা বাকচটোত ক্লিক কৰিব লাগিব সদায় মনত ৰাখিব যিডাল আঁচ কাটিব নালাগে সেইডালৰ কাৰণে বৰ্ডাৰ এণ্ড ছেডিং ডায়লগ বক্সত থকা নীলা ৰঙৰ ঘৰটোত ক্লিক নকৰিলেই হ'ল এনেকৈয়ে ওপৰত বুজোৱাৰ ধৰণে ফৰ্মখনৰ প্ৰয়োজন হোৱা ধৰণে সকলোখিনি ঠিক কৰি লওক তেতিয়া ছবিত দেখুওৱাৰ ধৰণে হৈ পৰিব ইয়াৰ পিছত ফৰ্মখনৰ বাওঁফালে খালী হৈ থকা ঠাইখিনিত ফৰ্মখনৰ প্ৰয়োজনীয় কথাবোৰ টাইপ কৰক তাৰপিছত টাইপ কৰা বাক্যশাৰী চিত্ৰত দেখুওৱাৰ দৰে ছিলেক্ট কৰক আমি যিহেতু বাক্যবোৰ লিখা ঠাইখিনিত পূৰ্বতে আঁচবোৰ আছিল আৰু প্ৰয়োজন নোহোৱাত কাটি পেলাইছিলোঁ গতিকে সেই অংশটোত আমি দেখা নেপালেও পূৰ্বৰ দৰে ঘৰ ঘৰ আকৃতি লৈয়ে থাকে সেই অংশটো লিখিবলৈ হ'লে টাইপ কৰা আখৰখিনি ছিলেক্ট কৰাৰ লগতে ছবিত দেখুওৱাৰ দৰে শেষলৈকে ছিলেক্ট কৰিব লাগিব তাৰপিছত পুনৰ লেআউটলৈ গৈ মাৰ্চেলত ক্লিক কৰক তেতিয়া দেখিব মাজত থকা চেলসমূহ কাটি যাব আৰু বাক্যশাৰী সম্পূৰ্ণ চিধা হৈ পৰিব এই একে পদ্ধতিৰে পিছৰ সকলোবোৰ বাক্য টাইপ কৰি ফৰ্মখন সজাই পেলাওক তেনে কৰিলে এখন সুন্দৰ ফৰ্ম তৈয়াৰ হৈ উঠিব এইখিনিতে আপোনালোকলৈ অনুৰোধ ভিডিঅ'টো অধিক দীঘল হোৱাৰ কাৰণে আমি প্ৰতি শাৰী শাৰীকৈ বুজাব নোৱাৰিলোঁ যদিও আপুনি ফৰ্ম এখন বনোৱাৰ সময়ত ভিডিঅ'টো গুৰুত্ব দি চাই ল'লে আশা কৰোঁ বুজাত অসুবিধা নাপাব শেষত সকলোলৈকে অনুৰোধ আমাৰ আৰোহণ কম্পিউটাৰ এডুকেশ্যনৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক যাৰ জৰিয়তে আপুনি আমাৰ নতুন নতুন ভিডিঅ'সমূহ ন'টিফিকেশ্যনৰ মাধ্যমেৰে পাই থাকিবলৈ সুবিধা হ'ব